নমস্কাৰ আপোনাক স্বাগতম জনাইছো আপুনি চাই আছে গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিবস অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিবস বিশ্বৰ প্ৰায় দুখন দেশত আয়োজন চলিছে আজি দিনটোত আৰু এইবাৰৰ থিম হৈছে মানৱতাৰ বাবে যোগ ডিব্ৰুগড়ত আজি ৰাজ্য চৰকাৰৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিবসৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰি যোগাসন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনুষ্ঠানত উপস্থিত থাকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আনহাতে কৰ্ণাটকৰ মহীশূৰত যোগ দিবসত অংশ ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মোদীৰ সৈতে উপস্থিত থাকে কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ইপিনে শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত অনুষ্ঠিত যোগ দিবসত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ এয়া কৰ্ণাটকৰ মহীশূৰৰ দৃশ্য আন্তঃৰাষ্ট্ৰীয় যোগ দিবসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ কাষত পাই এনেদৰে এক হৰ্ষোল্লাস মুখৰ পৰিৱেশ এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে মহীশূৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিবস আৰু এই আন্তঃৰাষ্ট্ৰীয় যোগ দিবসতে ইতিমধ্যে যোগাভ্যাস কৰিলে অসমীয়া গামোচা ডিঙিত লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোগাভ্যাস কৰিছে আনহাতে এই অনুষ্ঠানত অংশগ্ৰহণ কৰে আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও আৰু ইতিমধ্যে যোগাভ্যাস সম্পন্ন হৈছে মহীশূৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী সমগ্ৰ দেশজুৰি আজি ঐতিহাসিক 75টাকৈ স্থানত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচীৰ আয়োজন কৰা হয় আৰু প্ৰতিটো স্থানতে 75গৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে অংশগ্ৰহণ কৰে আৰু ইয়া কেন্দ্ৰীয়ভাৱে উদযাপন কৰা মহীশাসুৰৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচীৰ পৰিৱেশ আমি এই মুহূৰ্তত আপোনাক দেখুৱাইছোঁ আমি বিভিন্ন প্ৰান্তৰ এই দৃশ্যসমূহ আপোনাক দেখুৱাইছোঁ অসমৰ পৰিৱেশ আমি দেখুৱাইছোঁ ডিব্ৰুগড়ত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী য'ত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইপিনে শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত অনুষ্ঠিত যোগ দিৱসত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে সমান্তৰালকৈ কামৰূপ মহানগৰ জিলা প্ৰশাসনে তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত কৰিছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস অসমত বান বিভীষিকাৰ মাজতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী অংশগ্ৰহণ কৰিছে বিভিন্নজনে মানৱতাৰ বাবে যোগ এই থিমেৰে এইবাৰ অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ আয়োজন সমগ্ৰ বিশ্বৰ প্ৰায় 200খন দেশত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী ನಮಸ್ಕಾರ ಥೋಡಿ ದೇರ್ ವಿಶ್ರಾಂತಿ ಪುನಃ ದಂಡಾಸನ ಸ್ಥಿತಿಗೆ ಬಂದು ವಿಶ್ರಾಂತಿ ಮಾಡಿ ಅಬ್ ಹಮ್ ತೀನ್ ಆಸನೋ ಕಾ ಗಡಿ ಬನಾಯೆಂಗೆ ಪಲಾಭ್ಯಾಸ ವಜ್ರಾಸನ ಪೈರೋ ಕೋ ಮೋಡತೆ ಹುಯೆ ಇಸಿಕೆ ಆಗೆ ಹಮ್ ಉಷ್ಟ್ರಾಸನ ಕಾ ಅಭ್ಯಾಸ ಕರೆಂಗೆ ಮೇಲೆ ನಿಂತ್ಕೊಳ್ಳಿ ಶ್ವಾಸ ಛೋಡತೆ ಹುಯೆ ನಿಮ್ಮ ದೇಹವನ್ನ ಮೇಲೆ ಕೆತ್ತಿ ಸಾಮಾನ್ಯವಾದ ಉಸಿರಾಟದೊಂದಿಗೆ ಆಸನವನ್ನ ಕಾಯ್ದುಕೊಳ್ಳಿ ಅವರ ಪೂಲ್ ನಾಮ ಆಕೃತಿ ಬನಾಯಿ ಉಸಿರನ್ನ ತೆಗೆದುಕೊಳ್ಳುತ್ತಾ ಸಾಮಾನ್ಯ ಶ್ವಾಸ ಪ್ರಶ್ವಾಸಕ್ಕೆ ಸಾಥ್ ಆಸನ ಮೇ ಬನೆ ರಹಿ ಶ್ವಾಸ ಛೋಟೆ ಹುಯೆ ಕಮರ್ ಕೋ ನೀಚೆ ಕೀಜಿ ಉಸಿರನ್ನ ಬಿಡುತ್ತಾ ಬೆನ್ನನ್ನು ಕೆಳಗಿರಿಸಿ ಶವಾಸನ ಮೇ ವಿಶ್ರಾಮ ಕೀಜಿ ಅಗಲ ಅಭ್ಯಾಸ ಉತ್ಥಾನ ಪಾದಾಸನ ವಿಶ್ರಾಮ ಕೀಜಿ
ಅಗ್ಲಾಭ್ಯಾಸ್ ಪವನ್ ಮುಕ್ತಾಸನ್ ತಲೆಯನ್ನ ಪ್ರದಕ್ಷಿಣೆ ಆಕಾರವಾಗಿ ಎರಡು ಸಾರಿ ತಿರುಗಿಸಿ ಇಸ್ ಕ್ರಿಯಾಕೋ ಘಡಿ ಹುಯಿ ಹಾಥೋಂಕೋ ಸಾಮಾನ್ಯ ಸ್ಥಿತಿ ಮೇಲೆ ಆಯಿ ಉಸಿರನ್ನು ಬಿಡುತ್ತಾ ಕೈಗಳನ್ನ আৰু এনেদৰে এটা সুস্থ মন সুস্থ শৰীৰৰ বাবে যোগৰ গুৰুত্ব কিমান আৰু এই বিষয়টো সমগ্ৰ বিশ্বৰ মজিয়ালৈ লৈ যোৱাৰ বাবে দুহেজাৰ পোন্ধৰ চনৰ পৰাই আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচীৰ আয়োজন চলি আহিছে আৰু এইখিনি মুহূৰ্তত বিভিন্ন প্ৰান্তৰ আমি দৃশ্য দেখুৱাইছোঁ। এয়া শক্তিপীঠ মা কামাখ্যা ধামৰ দৃশ্য। ইতিমধ্যে অম্বুবাচী মেলা উপলক্ষে বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি উপস্থিত হৈছেহি মা কামাখ্যা ধামত আৰু এই ভক্তসকলেও আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু এনেদৰে বৰ্তমান যোগ দিৱসৰ যি কাৰ্যসূচী এই কাৰ্যসূচীত অগণন লোকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহীশূৰত এনেদৰে যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। আমি বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ। ৰাষ্ট্ৰসংঘৰ মজিয়াত প্ৰস্তাৱ দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 21 জুনৰ দিনটো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে পালন কৰিব লাগে আৰু সেই অনুসৰিয়ে 2015 চনৰ 21 জুনৰ পৰা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ আয়োজন চলি আহিছে আৰু আজি অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এটা বিশেষ দৃশ্য। অষ্টম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উপলক্ষে সেনা বাহিনীয়েও যোগ দিৱসত অংশগ্ৰহণ কৰিছে। এয়া হৈছে লাডাখৰ পৰিৱেশ। লাডাখৰ 17,000 ফুট উচ্চতাত অৱস্থিত ইণ্ডো তিব্বত সীমান্তত ভাৰতীয় সেনা জোৱানসকলে প্ৰচণ্ড শীতৰ মাজত এনেদৰে যোগাভ্যাস কৰিছে। সেনাবাহিনীয়ে যোগ দিৱসত অংশগ্ৰহণ কৰিছে। এয়া লাডাখৰ দৃশ্য আমি দেখুৱাইছোঁ। 17,000 ফুট উচ্চতাত অৱস্থিত ইণ্ডো তিব্বত সীমান্তত ভাৰতীয় সেনা জোৱানসকলে প্ৰচণ্ড শীতৰ মাজত যোগাভ্যাস কৰা পৰিলক্ষিত হৈছে। আৰু সীমান্তত দেশ মাতৃৰ নিৰাপত্তা সুৰক্ষাৰ বাবে অতন্দ্ৰ প্ৰহৰী হৈ কৰ্মত নিয়োজিত এইসকল সেনা জোৱানেও এটা সুস্থ শৰীৰ এটা সুন্দৰ মনৰ বাবে যোগাভ্যাস কৰা আজি পৰিলক্ষিত হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ এই বিশেষ দিনটোত। প্ৰচণ্ড শীতক নেওচি ইণ্ডো তিব্বত সীমান্তত এনেদৰে যোগাভ্যাস কৰিছে ভাৰতীয় সেনা জোৱানসকলে। আৰু যোগ দিৱস উপলক্ষে পুৱাই ৰাজভৱনত যোগাভ্যাস কৰিলে ৰাজ্যপাল জগদীশ মুখীয়ে। অসমৰ ৰাজ্যপাল জগদীশ মুখীয়ে ৰাজভৱনত পুৱাই যোগাভ্যাস কৰিছে। আমি সেই দৃশ্য এই মুহূৰ্তত আপোনাক দেখুৱাইছোঁ। এয়া ৰাজভৱনৰ পৰিৱেশ। ৰাজভৱনতো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ আয়োজন কৰা হয় য'ত অংশগ্ৰহণ কৰে ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীয়ে। Exhale, opposite side, 4, inhale, last one, 1, exhale, 2, inhale. Ki bane sansa. Aru antarashtriya jog divasot jugasan korile jog guru Baba Ramdev. ভাৰতীয় যোগ পৰম্পৰাক এক বিশেষ মাত্ৰা প্ৰদান কৰিছে যোগগুৰু বাবা ৰামদেৱে। আৰু যোগ কলাত অত্যন্ত চহকী ভাৰতবৰ্ষ।
আৰু যোগ পৰম্পৰাক বিশ্ব দৰবাৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে যোগগুৰু বাবা ৰামদেৱে, যি প্ৰাচীন এই পৰম্পৰা গুহা আৰু ধৰ্মগ্ৰন্থৰ পৰা ঘৰে ঘৰে লৈ যোৱাৰ ক্ষেত্ৰত বিশেষ অৰিহণা আগবঢ়াইছিল বিগত সময়ছোৱাৰ পৰাই যোগগুৰু বাবা ৰামদেৱে। আৰু এয়া যোগগুৰু বাবা ৰামদেৱেও আজিৰ দিনটোতো যোগাভ্যাস কৰিছে, যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বুদ্ধিগত আয়োজন কৰা হৈছে যোগ দিৱসৰ। তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়ামত যোগ দিৱসৰ আয়োজন কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বুদ্ধিগত। আৰু ইনডোৰ ষ্টেডিয়ামত এই মুহূৰ্তত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰ। হীৰকে আমাক দেখুৱাইছে এই দৃশ্য, এই পৰিৱেশ। কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সহযোগত আয়ুষ সঞ্চালকালয়, অসম ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়, অসম চৰকাৰ আৰু জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত এয়া নেহৰু ষ্টেডিয়ামৰ তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়াম, য'ত আয়োজন কৰা হৈছে অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ, য'ত অংশগ্ৰহণ কৰিছে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত, গুৱাহাটীৰ মেয়ৰৰ লগতে বিভিন্নজনে। আৰু হীৰক আছে এই মুহূৰ্তত এই কাৰ্যসূচীত নেহৰু ষ্টেডিয়ামৰ পৰা। হীৰক, সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। হয়, এই মুহূৰ্তত মেয়ৰ মৃগন হৰে ডাঙৰীয়া আছে, তেওঁৰ পৰা জানিব আজি যোগ দিৱসৰ দিনাখন কি শুভেচ্ছা বাৰ্তা দিব। হয়, আজি আমাৰ বিশ্বতে অষ্টম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আমাৰ উদযাপন কৰা হয়। এই যোগে আমাৰ মানৱ জীৱনত প্ৰতিদিনে যদি আমি অভ্যাস কৰোঁ, নিশ্চয়কৈ আমাৰ ঊৰ্জা বঢ়ায়। আৰু মানৱ জীৱন আমি দৈনন্দিন কাম কৰাৰ ক্ষেত্ৰত আমাক বিভিন্ন ধৰণৰ শক্তি প্ৰদান কৰে। সেয়ে মই আহ্বান কৰিছোঁ সকলোৱে, আজি কণ কণ ল'ৰা ছোৱালী সকলোৱে আজি যোগ অভ্যাস কৰাত পৰিণত হৈছে। আমিও বয়োজ্যেষ্ঠসকলেও আৰু মাতৃসকলেও যেন যোগ অভ্যাস কৰি নিজৰ নিজৰ শাৰীৰিক শক্তি বৃদ্ধি কৰে আৰু
ধ্যান ধ্যান যেন দেশ সেবার কারণে করে সেইখানে আমি কামনা করছো। আজি যোগ দিবস, আজি আমি যোগ দিবসের কথা পাতিম, বৰষুণৰ সময় বহুত আছে, আমি কথা পাতিম। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল মিগেন হৰ্ণে ডাঙৰীয়া, আৰু কৈছোঁ যে এই মুহূৰ্তত যিহেতু যি নেহৰু ষ্টেডিয়ামত যোগ দিৱসৰ আয়োজন কৰা হৈছিলে, সেই যোগ দিৱসৰ ইতিমধ্যে সমাপ্ত কৰিছে আৰু দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে যোগ দিৱসৰ আয়োজন কৰা হৈছে। আৰু ক'ব বিচাৰিম যে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত যোগ দিৱসৰ আয়োজন কৰা হৈছে, আৰু যিহেতু উপায়ুক্ত আছে কামৰূপ মহানগৰ উপায়ুক্ত ডাঙৰীয়া, আৰু তেওঁৰ সৈতে তেওঁৰ পৰা আমি ভাষ্য ল'ব বিচাৰিম। বিশেষকৈ এই যোগ দিৱসত যিহেতু শতাধিক লোকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছিল, আৰু কামৰূপ মহানগৰ উপায়ুক্ত ডাঙৰীয়া আছে, তেওঁৰ সৈতে কথা পাতিম। আজি মই আপোনাৰ সকলৰ ফালৰ পৰা গোটেই অসমক ইণ্টাৰনেশ্যনেল য়োগা ডে বিশেষ জনাম। আৰু য়োগা খুব ইম্পৰ্টেণ্ট, স্পেচিয়েলি যেনেকুৱা আৰ্বান চিটি আমি সবে থাকোঁ, বহুত ধৰণৰ ডিষ্ট্ৰেকশ্যনছ থাকে, বহুত ধৰণৰ ষ্ট্ৰেছ থাকে, বহুত ধৰণৰ প্ৰব্লেমছ থাকে। মই ভাবোঁ যে এলাৰ্টনেছ বা কনচিয়াছনেছ বা ফোকাছ। হয় হীৰক, আমি বিদায় জনাইছোঁ এই মুহূৰ্তত আপোনাৰ পৰা আপোনাক। আৰু এইদৰেই বৰ্তমান নেহৰু ষ্টেডিয়ামত সমাপ্ত হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ এই কাৰ্যসূচীৰ। সকলোৱে যোগাভ্যাস কৰিলে আৰু যোগৰ গুৰুত্ব কিমান সেই কথা আজি সকলোৱে আকৌ এবাৰ অনুধাৱন কৰিছে। এটা সুস্থ শৰীৰ, এটা সুস্থ মনৰ বাবে যোগৰ গুৰুত্ব কিমান, আৰু সেই গুৰুত্বৰ বাবেই এই আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস, য'ত বিশ্ব দৰবাৰলৈ লৈ যোৱা হৈছে এই আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। আজি বিশ্বৰ প্ৰায় 200খন দেশে যোগ দিৱসৰ কাৰ্যসূচীৰ আয়োজন কৰিছে। ইফালে মহানগৰীৰ লাচিত ঘাটত যোগাসন কৰিলে আই টি বি পিৰ জোৱানসকলে। বিভিন্ন প্ৰান্তত যোগ দিৱসৰ কাৰ্যসূচীৰ আয়োজন কৰা হয়। আজিৰ এই বিশেষ দিনটোত মহানগৰীৰ লাচিত ঘাটত যোগাসন কৰিলে আই টি বি পিৰ জোৱানসকলে, আৰু সেই দৃশ্য এই মুহূৰ্তত আমি আগবঢ়াইছোঁ। আই টি বি পিৰ জোৱানসকলেও এনেদৰে আজি যোগাভ্যাস কৰা পৰিলক্ষিত হ'ল। আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ দিনটোত মহানগৰীৰ লাচিত ঘাটত আয়োজন কৰা হয় যোগ দিৱসৰ এই কাৰ্যসূচী, য'ত আই টি বি পিৰ জোৱানসকলে অংশগ্ৰহণ কৰে। আৰু মানৱতাৰ বাবে যোগ এই থিমে